Hello and welcome to Pythagoras Classes. I hope tomorrow exams will खूब दुनिया के गोये से बहुत students से request कोई इसलिए सर already common दियो already करने की बात करक. But my dear students, already common बिली exactly common वारो because we have only one question paper जितु माने base कोरी पिने आमी कथा किनी कबो पारिम. But then also होय तो एक ही prediction और मॉडल जितु तुम्हारे के पढ़ा then it will be correct. আৰু at the same time মই just ইয়াতে তোমালোকক কিছুমান টেকনিক্যাল বস্তু ক'ব বিচাৰিছো অলটি যে what is the problem কি হয় অলটিৰ আৰু কেনেকৈ লিখিব লাগিব সেই কথাখিনি অলপ শেয়াৰ কৰিব বিচাৰিছো ওকে প্ৰথম কথা অলটিত যদি আমি চাও আনলাইক ইংলিশ অলটিত কিন্তু ৰাইটিং স্কিল তেনেকৈ নাই সেইকাৰণে অলটিত যদি তোমালোকে লেসনস বিলাক ভালকে পঢ়ি যোৱা প্ৰত্যেকটো লেসন যদি ভালকে পঢ়া লাইন বাই লাইন যদি তোমালোকে জানা and apart from that যদি তোমালোকে poems বিলাক ভালকে পঢ়া then maximum marks তোমালোকে সিকিউৰ কৰিব পাৰিবা because এই গুটেখিনি প্ৰশ্নৰ পৰাই কিন্তু বাৰে বাৰে কোৱেশ্চন আহি থাকিব তোমালোকে লিখি লিখি হয়তো আমনি লাগি যাব পাৰে এটা পইণ্টত কিন্তু এটা writing skill আছে that is essay writing okay but apart from that you will not get anything তাৰ মানে 70 marks total তোমালোকৰ it will be from the book ঠিক আছে prose and poetry পৰা তোমালোকৰ আহিব 10 marks তোমালোকৰ এটা passage থাকিব 5 marks error correction ঠিক আছে error correction মেমে খুব ধুনিয়াকে বুজাই দিছে এইখিনি মই আকৌ এক্সট্ৰাকে নকও error correction কাৰণে তোমালোকে ক্লাস 10 ৰ যিখন কোৱেশ্চন বেংক হেখন অকমান চাই যাব পাৰা এইখিনি ইয়াৰলি খিনি চাই গলো কিন্তু কমন আহা চান্সেস থাকে ওকে আৰু 5 marks that is tag question ওকে tag question তোমালোকে জানা মেমেও শিকাইছে ওকে সো এই গুটে বস্তুখিনি আৰু 10 marks we have essay এতিয়া মোৰ কবলগা কথাখিনি এটো হৈ গল যে তোমালোকৰ প্ৰবলেমটো কোড হয় সো অলটিত তোমালোকে 1 মাৰ্কৰ কাৰণে 1 লাইন লিখিলে কিন্তু মাৰ্ক ফুল নোপোৱা বুজি পালানে at least দুটা লাইন লিখিবা নহলে এটা লাইন লিখিছা যদিও কিন্তু কমপ্লেক্স কৰিবলে ট্রাই কৰিবা ঘুৰাই পকাই পিনি লিখিব ট্রাই কৰিবা তাৰ মানে এডিশনাল ইনফৰমেশন ইজ নেসেসাৰী বুজি পালানে আৰু 2 মাৰ্কছৰ কাৰণে কিন্তু তোমালোকে 4 লাইনস মান লিখিব লাগিব নহলে 3 to 4 লাইনস তোমালোকে লিখিবই লাগিব 3 পৰা 4 লাইন তোমালোকে লিখিব লাগিব কিন্তু মাই ডিয়াৰ ষ্টুডেন্টস এটা কথা হয় অলটি যেহেতু ওয়ার্ড লিমিট তো দিয়া না থাকে যেনেকে ইংলিশত 30 to 40 ওয়ার্ডস বা এনেকে দিয়া থাকে অলটি দিয়া না থাকা কাৰণে কিন্তু তোমালোকে কনফিউজনত বহুতে আহা যে কিমান লিখিম সো হে কাৰণে 2 মার্কস যেতিয়া লিখিবা তোমালোকে 2 মার্কসৰ কিন্তু বহুত এক্সিড নকৰিবা 3-4 লাইনসৰ মাজতে গুটেই কিটা আনসারস ৰাখিবলৈ ট্রাই কৰিবা because ইয়াতে 3 মার্কসৰো আহিব 4 মার্কসৰো আহিব 5 মার্কসৰো আহিব এনেকে বিভিন্ন ধৰণৰ মার্কস ইয়াত আছে হে কাৰণে এই হৰু হৰু ডিফাৰেন্সেস বিলাক অকমান ইম্পৰ্টেন্ট অলটিত জিমান পাৰা ট্রাই টু মেক দ্য ল্যাঙ্গুৱেজ কমপ্লেক্স তোমালোকৰ ল্যাঙ্গুৱেজ স্কিলটো কিন্তু অলপ ইম্পৰ্টেন্ট হয় অলপ কমপ্লেক্স কে লিখিবলৈ ট্রাই কৰিবা এটো নহয় যে মই এনেকুৱাকে লিখিছো যে সাৰেও বুজি পোৱা নাই মই নিজেও মুখস্থ কৰি গৈছো তেনেকুৱা নহয় তোমাৰ ল্যাঙ্গুৱেজটো নিজে ঠিক কৰি পিনি অকনমান ভালকে লিখিবলৈ ট্রাই কৰিবা ওকে কামিং টু আরটিসি কেনেকে লিখিব লাগে ওকে আরটিসি সদায় জানিবা যে আরটিসি তিনটা প্যাৰাগ্ৰাফত লিখিবলৈ ট্রাই কৰিবা ওকে যদি তিনটা প্যাৰাগ্ৰাফত নোৱাৰা বিকজ যেতিয়া মই তিনটা প্যাৰাগ্ৰাফ বুলি কৈছো লাষ্টৰ প্যাৰাগ্ৰাফটো কিছুমানে একদম জিটি লিখি থৈ গুছি আহে কনক্লুজন প্যাৰাগ্ৰাফটো তো যদি তিনটা নোৱাৰা দুটা লিখিবা দুটা ইজ অলসো এনাফ প্ৰথম প্যাৰাগ্ৰাফটোত কি লিখিবা ফার্স্ট প্যারাগ্রাফত তুমি লিখিবা যে হে লাইনটো কোৰ পৰা লৈছে কোৰ পৰা এক্সট্ৰাক্ট কৰা হৈছে আৰু ডাইৰেক্টলি লিখিবা যে হে গুটে লেসনটোত বা পোয়েমটোত কিহৰ কথা পাতিছে বুজি পালানে দ্যাট ইজ দা ফার্স্ট প্যারাগ্ৰাফ সেকেন্ড প্যারাগ্ৰাফটোত যদি তোমালকে যোৱা সেকেন্ড প্যারাগ্ৰাফটোত কি কৰিবা এই লাইনটোত এক্স্যাক্টলি কি কৈছে বুজি পালানে এই লাইনটোত এক্স্যাক্টলি কি কৈছে হে কথাটো লিখিবা আৰু থাৰ্ড প্যারাগ্ৰাফটোত তোমালকে কি কৰিবা থার্ড প্যারাগ্ৰাফটোত লিংক কৰিবা তাৰ আগৰ লাইন আৰু পিছৰ লাইন গিটাত কি কৈছে তাৰ লগত অলপ লিংক কৰিবলৈ ট্রাই কৰিবা দিস ইজ হাউ এ আরটিসি ইজ টু বি অ্যাটেম্পটেড ওকে বুজি পাইছা তোমালোকে আরটিসি একেটা কথা লেসনটো হ'ব আৰু পোয়েমটো হ'ব ওকে যদি মই যোৱা বছৰ পেপাৰখন অকমা অ্যাসেসমেন্ট কৰো তেতিয়া আমি এটা বস্তু দেখা পাইছো যে যোৱা বছৰ কিন্তু 4 মার্কস প্লাস 4 মার্কস আহিছে কিহৰ পৰা আহিছে word meaning বুলি কোতে গুটে বস্তুখিনি যেতিয়া word meaning পঢ়িবা একে লগতে তোমালকে meaning জানিবা লগতে synonym and লগতে antonymo জানি থবা ঠিক আছে আৰু কেনেকুৱা বিলাকৰ জানিবা
যিবিলাক সিঙ্গল ওয়ার্ডত থাকে ম্যাক্সিমাম তেনেকুৱা অহা চান্সেস থাকে তোমালোকে বুকখনৰ পিছফালে ওয়ার্ড মিনিং দেখিবা তাতে তোমালোকে যিবিলাক সিঙ্গল ওয়ার্ডস আছে তেনেকুৱা বিলাক এক্স্যাক্টলি চাবলে ট্রাই কৰিবা সাপোজ dilapidated এনেকুৱা ধৰণৰ বস্তুবিলাক মটলি ঠিক আছে এনেকুৱা ধৰণৰ কিছুমান ওয়ার্ডস আছে তোমালোকে চালে বুজি পাবা ঠিক আছে